হ্যালো এভরিওয়ান, দি আসাম ক্লাস আসলে আপনাদের সকলকে আকো এবার স্বাগতম জানাইছো। আজি এটা ইম্পর্টেন্ট আপডেট লৈ আপনাদের ওসরলে আহিছো, কিন্তু তার আগতে আপনাদের কই দিব বিচাৰিছো যে বিভিন্ন ধরনের গভর্নমেন্ট আর প্রাইভেট জবর লগতে বিভিন্ন এক্সামৰ নোটিফিকেশনবোৰ আপনাদের আপনাদের মোবাইলত অতি সহজতে পাই থাকিবৰ বাবে মোৰ চেনেলটো আপনাদের সাবস্ক্রাইব কৰি লব। এটা সকলো ধরনের ইনফরমেশন আপনাদের আপনাদের মোবাইলত অতি সহজতে পাই থাকিব। আজি যোনটো আপডেট লৈ মই আপনাদের ওসরলে আহিছো তার বিষয়ে আপনাদের কই দিব বিচাৰিছো। গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। গুৱাহাটী ইউনিভাৰ্চিটিৰ কি ৰিজাল্ট ডিক্লেয়াৰ কৰিছে তাৰ বিষয়ে মই আপোনালোকক এতিয়া ডিটেইলছত কৈ দিব বিচাৰিছোঁ। নেম অফ দ্য ইউনিভাৰ্চিটি হৈছে গুৱাহাটী ইউনিভাৰ্চিটি। নেম অফ দ্য এক্সাম হৈছে গুৱাহাটী ইউনিভাৰ্চিটি TDC এক্সামিনেশ্যন 2023। কোৰ্চেছ হৈছে বেচেলৰ্ছ ইন আৰ্টছ, বেচেলৰ ইন কমাৰ্চ এণ্ড বেচেলৰ ইন চায়েন্স। সেমিষ্টাৰ হৈছে ছেকেণ্ড, ফ'ৰ্থ এণ্ড ছিক্সথ ছেমিষ্টাৰ, আৰু তেওঁলোকৰ এক্সাম হৈছিলে 4th May to 9th June 2023। এইকেইটা ডেটৰ ভিতৰত তেওঁলোকৰ এক্সাম হৈছিলে, গতিকে সেই এক্সামৰ ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। আপোনালোকে যদি সেই এক্সাম দিছিলে তেনেহ'লে আপোনালোকৰ ৰিজাল্ট আপোনালোকে চাবৰ বাবে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যাব, তাতে আপোনালোকে ক্লিক কৰি আপোনালোকৰ ৰিজাল্টটো চাই ল'ব পাৰিব। গতিকে যোনে যোনে এতিয়ালৈকে ৰিজাল্ট চোৱা নাই তেওঁলোকে এতিয়াই আপোনালোকে ৰিজাল্টটো চাই ল'ব পাৰিব। গতিকে এইটোৱে আছিলে ইম্পৰ্টেণ্ট আপডেট। গতিকে আজিৰ ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকে ভাল পালে। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া সকলো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে আপোনালোকৰ মোবাইলত অতি সহজতে পাই থাকিব। নেক্সট এটা নতুন আপডেট লৈ আপোনালোকৰ ওচৰত অতি সোনকালে আহি আছোঁ। তেতিয়ালৈ ধন্যবাদ।